শোণিতপুৰৰ মিছামাৰীৰ দীঘল জুলি গাঁৱত বন্যস্তিৰ উপদ্ৰৱ অব্যাহত আছে সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ দাঁতি কাষৰীয়া গাঁও দীঘল জুলি গাঁৱত যোৱা নিশা বনৰীয়া হাতীয়ে উপদ্ৰৱ চলায় আৰু যি মদন কোচৰ সুলভ মূল্যৰ দোকান এই দোকান ক্ষতিসাধন কৰে ইমানেই নহয় বিগত কেইবাদিন ধৰি সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ পৰা ওলাই অহা বনৰীয়া হাতীয়ে এই দীঘল জুলি গাঁৱত যি গাঁওবাসীৰ নিদ্ৰাহৰণ কৰিছে নিশা হ'লেই বনৰীয়া হাতীয়ে এই অঞ্চলটোত উপদ্ৰৱ চলায় আৰু বনৰীয়া হাতীৰ উপদ্ৰৱতে তেতিয়া এই অঞ্চলটোৰ ৰাইজে বিনিদ্য ৰজনী কটাব লগা হৈছে মদন কোচৰ যি সুলভ মূল্যৰ দোকান এই দোকান ক্ষতিসাধন কৰিছে যোৱা নিশা আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এয়া হৈছে সুলভ মূল্যৰ দোকান ঘৰ আৰু এই দোকান ঘৰ আচলতে নিশা বনৰীয়া হাতীয়ে এনেধৰণে লণ্ডভণ্ড কৰিছে যি ইয়াৰ ঘৰৰ বেৰ এই ঘৰ ঘৰৰ বেৰ এনেধৰণে ক্ষতিসাধন কৰিছে আমি ভিতৰৰ দৃশ্য দেখুৱাম সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্য দাঁতি কাষৰীয়া গাঁও দীঘল জুলি গাঁৱত বিগত কেইবাদিন ধৰি বনৰীয়া হাতীৰ উপদ্ৰৱ অব্যাহত আছে আৰু বনৰীয়া হাতীৰ উপদ্ৰৱত এই গাঁওবাসী এতিয়া বিনিদ্ৰ ৰজনী কটাব লগা হৈছে এনেধৰণে বনৰীয়া হাতীয়ে যি সুলভ মূল্যৰ দোকান ঘৰ দোকান ঘৰ ক্ষতিসাধন কৰিছে মই কথা পাতিম যিগৰাকী আচলতে সুলভ মূল্যৰ দোকানৰ যি আচলতে পৰিয়ালৰ লোক আছে তেওঁলোকৰ সৈতে যিহেতু বিগত কেইবাদিন ধৰি যি সোণাই ৰূপায়ণ অভয়ণৰ পৰা অভয়াৰণ্যৰ পৰা ওলাই অহা হাতীয়ে ক্ষতিসাধন কৰিছে কি ক'ব লাগিব নমস্কাৰ মই প্ৰথমে নিউজ এইটিন অসমক ধন্যবাদ জনাব বিচাৰিছোঁ আমাৰ সংকটৰ সময়ত আহি তেওঁলোকে উপস্থিত হৈ আমাৰ সুখবৰ ল'বলৈ বিচাৰিছে আমাৰ এই গাঁৱত সদায় বুলিয়ে ক'ব লাগিব বনহস্তি আহি গাঁৱত কলগছ কঁঠাল এইবোৰতো বাৰীত খায়েই তথাপিও মানুহৰ ঘৰো মানে ভাগে আজি যোৱা সপ্তাহ মোৰ মামীদেউ এজনীকো মানে শুই থকাতে বেৰ ভাঙি মানে সুৰেৰে হেৰি ভৰিত মানে চুই দিছে তাৰ পিছদিনাখন আহি আকৌ বেৰ ভাঙি একে হেৰি কাপোৰ কানি বাকচবিলাক পেলাই আকৌ হেৰি ধানৰ বস্তা লৈ গৈছে মানুহজনী যেনে তেনে ৰুমৰ পৰা বাচিলে সেইখিনিও কথা আমি বন বিষয়াক অৱগত কৰিছিলোঁ আৰু আজিও আমাৰ এই আমাৰ মালিকৰ সুলভ মূল্যৰ দোকানখন আহি দুটা হাতী আহি ৰাতি তিনিটা পঁচিছত যেতিয়া ধূমকৈ আৱাজ কৰে তেতিয়া ওচৰ চুবুৰীয়াও আৰু আমিও সাৰ পাই উঠোঁ তেতিয়া মানে আমাৰ এই দোকানখন ইমান বেয়াকৈ ভাগি পেলালে আৰু এতিয়া আগৰ এবাৰ ভাগিলে সেইটো আমি নিজেই মানে নিৰ্মাণ কৰি লোৱা হ'ল এতিয়া আকৌ পুনৰবাৰ যদি এনেকৈ ভাঙি থাকে বন্য শস্তিয়ে তেতিয়া ৰাইজৰ দোকান এতিয়া ৰাইজৰ দোকানখন আমাৰতো সুলভ মূল্যৰ দোকানীজনে চৰকাৰী একো বেতন নাপায় ক'ৰ পৰা বনাব এতিয়া গতিকে আমি বন বিষয়াক এই কথা অৱগত কৰোঁ তেওঁলোক আহি আমাৰ ওচৰত উপস্থিত হয় আমি খালী তেওঁলোকক জনাওঁতে কৈছে তেওঁলোকৰ কৰ্মচাৰী ক'ম ইফালেও মাতে সিফালেও মাতে হৈও কথাটো নোহোৱাও নহয় ক্ষতিপূৰণ ক্ষতিপূৰণ কিন্তু আগৰখিনিও আমি যেতিয়া দিয়া হৈছিলে যোৱা বছৰ তাৰ আগৰ বছৰো ক্ষতিপূৰণখিনি আজিলৈকে পোৱা নাই কিন্তু আজি আমি সেইটো কথা জনাইছোঁ ক্ষতিপূৰণ নিদিয়ালৈকে আমি দোকানখন মানে পুনৰ নিৰ্মাণ নকৰোঁ বুলি কৈছোঁ কাৰণ আজি যদি আকৌ নিৰ্মাণ কৰি দিওঁ সেইটো আকৌ আমাক তেনেকৈ মানে মিছা ভুৱা হেৰি আশ্বাস দি পেলাই থ'ব গতিকে ৰাইজেও ক'ব যদি হেৰি দোকানখন বনোৱা নহয় চাউল ক'ত আনি থ'ম আমাৰতো বেলেগ আৰু তেনেকুৱা হেৰি কি কয় ৰুম নাই যে চাউলখিনি আনি ইমান ৰাইজৰ চাউল আনি ৰাখি থ'ম তেনেকুৱা অঁ নিশ্চয়কৈ এনেধৰণে সু বুজাই দিছে গাঁওবাসী বাইদেউ কি ক'ব কি ক'ব মানে আমাক এইখিনি সুবিধা লাগে আৰু হয়নে নহয় আমাক দোকানখন লাগে আমাৰ চাউল নহ'লে আমাৰ ধৰক ৰাইজৰ বহুত অসুবিধা হয় হয়নে নহয় চাউলটো আমাক আহিবই এতিয়া আজি কেই তাৰিখ হ'লেই নহয় তেৰ তাৰিখ হ'লেই চলাই আছে মাজতো সেইকাৰণে দোকান এখন ভাঙিছে একোৱেই নিদিলে সেয়া এতিয়াতো আমাক লাগে হয়নে নহয় এইটো আমাৰ সিদ্ধান্ত কি কৰে আৰু কি ক'ব এই চৰকাৰৰ হেৰিয়াত আমাৰ ৰাইজৰ বস্তু গৰু এটা গ'লেও আমাক হেৰি চাজাই লয় কিন্তু আমি এতিয়া আমাৰ ঘৰত হাতীয়ে শিকাইছোঁ চৰকাৰে একে অসুবিধা হাতীৰ ৰক্ষক হ'ব পৰা নাই ৰক্ষা কৰিব পৰা নাই আজি আমাক হাতীৰ কাৰণে কিমান ৰাইজৰ শৰণ শৰণ নাই অসুবিধা গোটেইখিনি আমি অসুবিধাত পৰিছোঁ গতিকে আমাৰ অঁ হাতীৰ ক্ষতিপূৰণ লাগিব নিশ্চয়কৈ এনেধৰণে মিছামাৰীৰ দীঘল জুলি গাঁৱত নিশা হ'লেই বনৰীয়া হাতীৰ উপদ্ৰৱ আৰু বনৰীয়া হাতীৰ উপদ্ৰৱত এতিয়া গাঁওবাসীয়ে বিনিদ্ৰ ৰজনী কটাব লগা হৈছে বিগত কেইবাদিন ধৰি ধাৰাবাহিকভাৱে সোণাই ৰূপায় বন্যপ্ৰাণী অভয়াৰণ্যৰ পৰা ওলাই অহা বন্য হস্তিৰ উপদ্ৰৱ চলাইছে কিন্তু নিৰ্বিকাৰ ভূমিকা পালন কৰিছে বন বিভাগে ক্ষতিপূৰণ নাপায় এই অঞ্চলটোৰ বনৰীয়া হাতীয়ে যি ক্ষতিসাধন কৰে ইয়াৰ কিন্তু ক্ষতিপূৰণ লাভ নকৰে গাঁওবাসীয়ে ইয়াকে লৈ শোক প্ৰকাশ কৰিছে যিসকল গাঁওবাসী আছে তেওঁলোক